আপোনাৰ যিটো টাইমত আপুনি ব্ৰইলাৰ দিব লাগিছিলে 160 টকা 170 টকাত বিকিম বুলি ভাবি আছিলে, সেই ব্ৰইলাৰ দিয়া টাইমত তেওঁলোকে নিজৰ ব্ৰইলাৰখিনি আনি দিব 110 টকা। আপুনি চাব ব্ৰইলাৰ মাৰ্কেটখন প্ৰত্যেক 3 মাহৰ মূৰে মূৰে স্পাইক হয়, মানে উঠে, আকৌ 1 মাহ দিন ব্ৰইলাৰ মাৰ্কেটখন নামে। বাহিৰৰ ব্যৱসায়ীখিনি আমাক ডুবাই আছে অকল এইটো লজিকতে। নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে ব্ৰইলাৰ মুৰ্গী পালন কৰাৰ বিষয়ে সকলোৱে দেখিছে, ব্ৰইলাৰ মুৰ্গী পালন কৰি কিমানজন মানুহ সফল হৈছে বুলি ভাবে? যদি 100জন মানুহে ব্ৰইলাৰ মুৰ্গী পালন কৰি আছে, তাৰে 20জন মানুহে সফল হৈছে। 20জন মানুহে সফল হোৱাৰ ভিতৰত এটা ৰেচিঅ' মই আপোনাক কৈ লওঁ, 20জন মানুহৰ ভিতৰত 100জনৰ 80জন কিন্তু সফল হোৱা নাই। কিয় হোৱা নাই মই আপোনাক ভিডিঅ'টোত আপোনালোকে গম পাব, সেইখনকে ভিডিঅ'টো চাই থাকক। 20জন মানুহে যি সফল হৈছে, তাৰে 10জন কিন্তু এক্সপিৰিয়েঞ্চ মানুহ হয়, তেওঁলোকৰ পৰা আমি শিকিবলগীয়া কথা বহুত আছে। বাকী 10জন মানুহ যিকেইজন সফল হৈছে ন, তেওঁলোকে জাষ্ট ব্লাণ্ডাৰ এটা হ'ল, ধৰি লওক মিৰেকল বুলি ক'ব পাৰি, বা কিবা এটা মানে এবাৰ কৰিছিলে পটককৈ ছাকচেছ হৈ গ'ল। চ' সেই 10জন মানুহ তাত কেটেগৰি এটা কৰিব পাৰি, প্লাছ আৰু 10জন, যি 10জনৰ কথা কৈছোঁ ছাকচেছফুল, যিখিনি 10জনৰ কথা কৈছোঁ, তেওঁলোকে কিন্তু সঁচাকৈ এক্সপিৰিয়েঞ্চ, তেওঁলোকে মাৰ্কেটৰ ওপৰত নলেজ আছে। মাৰ্কেটৰ নলেজ বুলি ক'লে প্ৰথমে ক'ব লাগিব আপোনাৰ ডিমাণ্ড আৰু ছাপ্লাই। চ' মই আপোনালোকক কৈ আছিলোঁ যে ডিমাণ্ড আৰু ছাপ্লাইৰ কথা, আমি কেতিয়া কুকুৰা ভৰাব লাগিব, কেতিয়া ডিমাণ্ড ক্ৰিয়েট হ'ব, সেই বস্তুটোৰ বিষয়ে আমি বিশেষকৈ জানিব লাগিব। আপোনাক অকণমান বেছিক নলেজ লাগিব মাৰ্কেটখনৰ বিষয়ে। মাৰ্কেটখনৰ নলেজ আপোনালোকে কেনেকৈ আনিব, মই যে কৈছিলোঁ প্ৰথমতে কৈছিলোঁ, যি 10জন মানুহ সঁচাকৈ এক্সপিৰিয়েঞ্চ মানুহ, ছাকচেছফুল মানুহ, তেওঁলোকৰ পৰা আমি শিকিব লাগিব সেই 10জন মানুহে কেনেকৈ কামটো কৰি আছে। নহ'লে আৰু যদি আপোনাৰ ওচৰত এক্সপিৰিয়েঞ্চ নাই, আপুনি কি হয়, আপোনাৰ ওচৰত পইচা লাগিব। চিধা কথা কৈছোঁ, পইচা লাগিব, কাৰণ ফাৰ্মখনত ধৰি লওক মই আপোনাক প্ৰথম এতিয়া আজি ডেটত, আজি মই অলপ আগতে মই 7টা বজাত ফোন কৰি ব্ৰইলাৰ দোকানীজনক, আমাৰ এই অঞ্চলৰ কথা কৈছোঁ, অঞ্চলভেদে সকলো জেগাত বেলেগ বেলেগ হা, তেখেতক মই সুধিলোঁ যে ব্ৰইলাৰ কুকুৰাৰ দাম কিমান, হ'লচেল ৰেট, মানে যিটো আমাৰ লাইভ ৱেট কিমান, লাইভ ৱেট, সি ক'লে 168 to 170 হৈ আছে এতিয়া, 168 টকাৰ পৰা 170 হৈ আছে এতিয়া ব্ৰইলাৰ মুৰ্গীৰ লাইভ ৱেট, আৰু তেওঁলোকে বিকি আছে 280 ক'ৰবাত 300 এনেকুৱা হৈছে আমাৰ, মানে 260ত মই গ'লে 260ত দিয়ে, মানে মই যিটো যিখন দোকানত মই বস্তু দিওঁ, চ' 260ৰ পৰা 300 হৈ আছে এতিয়া ৰেট, কিন্তু ব্ৰইলাৰৰ আপোনাৰ লাইভ ৱেট হৈ আছে 168 to 170, কিন্তু ব্ৰইলাৰৰ ৱেট, লাইভ ৱেট আপোনাৰ 90 টকালৈকে আহে, আৰু সেইটো আহে কেতিয়া, আপুনি ব্ৰইলাৰ মাৰ্কেটখন বুজিবলৈ হ'লে প্ৰথম আপুনি তাৰ ডিমাণ্ড আৰু ছাপ্লাইটো আপুনি ষ্টাডি কৰিব লাগিব। আপুনি চাব ব্ৰইলাৰ মাৰ্কেটখন প্ৰত্যেক 3 মাহৰ মূৰে মূৰে স্পাইক হয়, মানে উঠে, আকৌ 1 মাহ দিন ব্ৰইলাৰ মাৰ্কেটখন নামে। বাহিৰৰ ব্যৱসায়ীখিনি আমাক ডুবাই আছে অকল এইটো লজিকতে। আমাৰ অসমীয়া ল'ৰাকেইটাই নিজৰ মোবাইল বিকি, নিজৰ লেপটপ বিকি, নিজৰ বাইক বিকি, কাৰোবাৰ পৰা পইচা কেইটামান গোটৰ পৰা ধাৰলৈ লৈ, কোনোবা ছ'চাইটিৰ পৰা এখন ধাৰলৈ লৈ, কাৰোবাৰ পৰা সুতত, কাবেলিৰ পৰা সুতত পইচা লৈ তেওঁলোকে ব্ৰইলাৰ পুহিম বুলি ভাবে, সেইটো নিচিনা কিন্তু জীৱনত ভুল নাই। কাৰণ ফাৰ্মিংটো এনেকুৱা বস্তু নহয়, ফাৰ্মিংটো এবাৰ কৰিলোঁ বোলে ব্ৰইলাৰ 50,000 টকা ইনভেষ্ট কৰিলোঁ, কাবেলিৰ পৰা সুতত লৈ পিনি ব্ৰইলাৰ ভৰাই দিম, 1 লাখ টকা হৈ যাব, কাবেলি 50,000 টকা ঘূৰাই দিম, সেইটো কিন্তু নহয় ফাৰ্মিংটো। আপোনালোকে হয়নে নহয় মোক কমেণ্ট কৰি জনাব। মই যিমান দেখিছোঁ, মানে কিয় কোনোবাই মোবাইল বিকি দিয়ে, কোনোবাই বাইকখন কভাৰ এটা দি দিলে, মানে কৰিব লাগে কিবা এটা, ঠিক আছে কৰিব লাগে, সেইটো কিন্তু আছে, আপোনালোকক মই জনাই দিয়া মোৰ মৰেল ৰেছপনচিবিলিটি, এই বস্তুটো কিন্তু তেনেকুৱা নহয়। এই বস্তুটো কেনেকুৱা হয় আপুনি চাওক, আপুনি চাব ব্ৰইলাৰ মাৰ্কেটখন যেতিয়া হৈছে, অকণ ওচৰলৈ এৰিয়া, ব্ৰইলাৰ মাৰ্কেটখন যেতিয়া ব্ৰইলাৰ মাৰ্কেটত ফুল দাম হৈছে, ধৰি লওক এতিয়া ধৰি লওক 180 টকা 168 হৈ আছে ব্ৰইলাৰ মাৰ্কেটৰ দাম, এই স্পাইকটো, এই উঠি থকা টাইমটো আপোনাৰ মেক্সিমাম আপোনাৰ 3 মাহ দিন থাকিব, তাৰপিছত এনেকুৱাকৈ ব্ৰইলাৰ মাৰ্কেট নামিব নহয়, 110 টকা 100 টকালৈকে আহিব। কেতিয়া হ'ব, এতিয়া ফুল দাম চলি আছে, আমাৰ লোকেল মাৰ্কেটত কিন্তু ব্ৰইলাৰ নাই, আমাৰ মানে যিকেইটা অসমীয়া ল'ৰাই কৰিছিলে বহুত কষ্ট কৰি, কাৰোবাৰ পইচা ধাৰলৈ লৈ যিকেইটা ইনভেষ্ট কৰিছিলে, সেইকেইটাৰ ওচৰত কিন্তু এতিয়া ব্ৰইলাৰ মুৰ্গী নাই, ব্ৰইলাৰ বিকিব পৰাকৈ ব্ৰইলাৰে নাই, তাহাঁতি এতিয়া ভৰাবহে, এতিয়া যেতিয়া ভৰাব, দেখিছে মাৰ্কেটত বহুত দাম 170 টকা চলি আছে, 170 টকাৰ আশাত যেতিয়া ব্ৰইলাৰখিনি ভৰাব, ভৰাই লোৱাৰ লগে লগে যি হ'ব, যেতিয়া 45 দিন 50 দিনৰ ভিতৰত যেতিয়া বিকিব লগা হ'ব, তেতিয়া দেখিব মাৰ্কেট ডাউন, 110 টকা ৰেট হৈ গ'ল ব্ৰইলাৰ, আৰু তাৰ পইচাকেইটা গোটেইকেইটা ডুবিলে, হয়নে নহয় আপোনালোকে চাওক, এইটোৱে হৈ আছে প্ৰেক্টিকেলি, এইটোৱে হৈ আছে। কিন্তু সেই ডুবোৱা ৰিজনটো কি, আজি ডেটত মই পৰহি সোণালী মুৰ্গী ভৰাইছোঁ, পৰহি সোণালী মুৰ্গী ভৰাইছিলোঁ 21ত, কালি মোক বেপাৰ মানে যি যাৰ পৰা আনো, মনোজদাই মোক কৈছে যাৰ পৰা আনো, মই দানা চানা আনো, তেওঁ কৈছে যে সোণালী মুৰ্গীৰ দাম 18 টকা হৈ গ'ল, আৰু ইণ্টাৰেষ্টিংলি একদম ডাঙৰ কথাটো হ'ল, ব্ৰইলাৰ মুৰ্গীৰ পোৱালি হৈ গ'ল 21 টকা, যিটো ব্ৰইলাৰ মুৰ্গীৰ পোৱালি 45 টকা 48 টকা 50 টকা 52 টকালৈকে ব্ৰইলাৰ মুৰ্গীৰ দাম, পোৱালিৰ দাম হয়, সেইটো পোৱালিৰ দাম আজি ডেটত 21 টকা। এই 21 টকা হোৱাৰ বিহাইণ্ড দ্য ৰিজনটো কি জানেনে, এই বাহিৰাগত যিকেইটা ছাপ্লাইয়াৰ আছে ন, সেই ছাপ্লাইকেইটাই গোটেই এই মাৰ্কেটটো কণ্ট্ৰল কৰি আছে। এতিয়া 21 টকা পোৱালি হৈ থাকোঁতে আমাৰ পূৰা ধাম ধুম ভৰাব, পইচাকেইটা ইনভেষ্ট কৰি ভৰাব, তাৰপিছত যেতিয়া 45 দিন 50 দিনৰ পিছত যেতিয়া মাৰ্কেটখনত যেতিয়া বিকিবলৈ যাব প্ৰডাক্টটো, দাম দেখিব 110 টকা পাব। আপোনাৰ যিটো টাইমত আপুনি ব্ৰইলাৰ দিব লাগিছিলে 160 টকা 170 টকাত বিকিম বুলি ভাবি আছিলে, সেই ব্ৰইলাৰ দিয়া টাইমত তেওঁলোকে নিজৰ ব্ৰইলাৰখিনি আনি দিব 110 টকা, তেতিয়া আপোনাৰ বিক্ৰী ব্ৰইলাৰ 110 টকীয়া ব্ৰইলাৰ বিক্ৰী হ'ব। সেই মাহটো কিন্তু, সেই যি মাহত
আপোনাৰ যেতিয়া প্ৰডাকশ্যন হৈ গ'ল সেই মাহটো কিন্তু সিহঁতি লছত আছে, বহুত লছত আছে সিহঁতি বুলি আপুনি ভাবিছে, মই ভাবিছোঁ, তাহাঁতেও লছ হৈছে, চবেই লছ হৈছে, আমাৰ ক্ষেত্ৰত লছ হৈছে বুলি ভাবি ল'লে। কিন্তু আচল কথাটো হ'ল সেই যে তাৰ আগৰ তিনিমাহ তাহাঁতি প্ৰফিট কৰিলে নহয়, সেই প্ৰফিটটো কিমান টকা প্ৰফিট কৰিলে আপুনি সেই অংকটো ধৰিব নাই। যিটো ব্ৰইলাৰৰ দাম আছিলে, একচুৱেল দাম হ'ব লাগিছিলে 120 টকা, তেওঁলোকে বিকিলে পাৰ কেজি 170 টকাত। বাহিৰৰ পৰা আনি মাৰ্কেটখন কেনেকৈ কণ্ট্ৰল কৰে পুঁজিপতিবিলাকে জানেনে? তাৰ একদম জ্বলন্ত উদাহৰণ আমি যিটো জিঅ'ৰ ক্ষেত্ৰতে দেখিলোঁ। জিঅ' আহিলে প্ৰথম চবকে ফ্ৰী দি দিলে, ফ্ৰী দি দিয়াৰ লগে লগে কম্পিটিটৰখিনি নাইকিয়া হৈ গ'ল। তেওঁলোকে সেইটো টাইম ইনভেষ্টমেণ্ট পিৰিয়ড আছিলে তেওঁলোকৰ, তো সেইখিনি ফ্ৰী দিয়াৰ লগে লগে কম্পিটিটৰ বহুত নাইকিয়া হৈ গ'ল মাৰ্কেটত। তাৰপিছত এতিয়া দাম বঢ়াই গৈ দেখিছোঁ এতিয়া কি হৈ আছে। চ' ছেইম ক্ষেত্ৰত একেই বস্তুৱে হয় আপোনাৰ এভৰি মাৰ্কেটৰ ক্ষেত্ৰত, ব্ৰইলাৰ মাৰ্কেটো তেনেকৈ। আপোনাৰ প্ৰথম তেওঁলোকে দাম কমাই প্ৰথম লছত ব্যৱসায় কৰিব, লছত ব্যৱসায় কৰাৰ লগে লগে যেতিয়া দেখিব যে লছত ব্যৱসায় কৰি তাৰ যিটো কম্পিটিটৰ যিখিনি আছিলে, ধৰি লওক আমাৰ যেনেকৈ এতিয়া অসমীয়া ল'ৰাবিলাকে কাম কৰি আছে, তো সেই কম্পিটিটৰখিনি তেওঁলোকে উৰাই ল'ব। চব ক্ষেত্ৰতে তেনেকুৱা হৈ আছে, গোটেই ক্ষেত্ৰত তেনেকুৱা হৈছে। চ' আমি বাচিবলৈ, আজি মই আপোনালোকক ভিডিঅ'টো কৈছিলোঁ লাষ্ট শেষলৈকে চাব, আপোনালোকে শেষলৈকে চালে, আমি বাচিবলৈ হ'লে আমাৰ ওচৰত কি লাগিব? আমাৰ ওচৰত প্ৰথম কথা হ'ল আমাৰ ওচৰত কেপিটেল লাগিব, প্ৰথম আমাৰ ওচৰত পইচা লাগিব। পইচা লাগিব বুলি কিয় কৈছোঁ? পইচা যিহেতু নাই কাৰণে কৰিবলৈ লৈছে ব্ৰইলাৰ, সেইটো চবেই গম পায়। কিন্তু পইচা লাগিব কিয় জানেনে? আপুনি যে সেই 110 টকা যিটো ৰেট হৈ যাব, 190 টকা যিটো ৰেট হৈ যাব, সেই ৰেটটো বহুত দিনলৈ ছাষ্টেইন নকৰে। কিন্তু সেই ৰেটটো চাব আপুনি এক মাহ, আপোনাৰ ব্ৰইলাৰ বোলে 1.5 কেজি 2 কেজি হৈ গ'ল, আপোনালোকে এতিয়া বিকিব লাগে, বিকিব লাগে। আপুনি এতিয়া কিন্তু কি হৈছে, আপোনাৰ ওচৰত যেতিয়া পইচা আছে, আপুনি ধৰি লওক পইচা আছে, এতিয়া ক্ষয় ক্ষয় হয় আৰু ডাঙৰ কওক, চিধা কথা। মাৰ্কেটিং তেনেকুৱাই, আপুনি তেওঁলোকৰ লগত টক কৰি দিবলৈ হ'লে গোটেই এক্সপিৰিয়েঞ্চ মানুহখিনিয়ে কিন্তু এইটো বস্তুৱে কৰি আছে। সেইকাৰণে আপোনালোকে একদম নিজৰ কেপিটেলটো ভাল ৰাখক আৰু ট্ৰেনজেকশ্যনটো ভাল কৰক। ট্ৰেনজেকশ্যনটো ভাল কৰক বুলি কিয় কৈছোঁ? এখন দানা দোকান, আপুনি যিখন দোকানত, মই যিহেতু ফাৰ্মিং কৰিছোঁ, মই মোৰ ক্ষেত্ৰত কওঁ, আপোনালোকৰ ক্ষেত্ৰত নকওঁ, চবৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব। মোৰ এখন দোকান, মই সদায় যিয়ে হওক যেনেকুৱাই হওক সেইখন দোকানৰ পৰা বস্তু আনো আৰু তেওঁ মোক বাকী 30,000-35,000 টকালৈকে বাকী দিয়ে। আজি যদি মই তেওঁ কওঁ যে পইচা নাই মনোজ দা, মনোজদাক এই চেগতে মই ভিডিঅ'টো চাগতে মনোজদাক মই থেংক ইউ কৈছোঁ, তেওঁ মোক ইমানখিনি বিশ্বাস কৰি ইমানখিনি পইচা দিয়ে, তেনেকৈ মই দিও আছোঁ। আচলতে ট্ৰেনজেকশ্যন চাওক, তেওঁ মোক প্ৰথম এবেগ বাকী দি চালে, মই পইচা ধুনীয়াকৈ দিছোঁ, দুবেগ দি চালে, তেনেকৈ দিছে, লাহে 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 এতিয়া তেওঁ 30,000-35,000 টকালৈকে মোক বাকী দিয়ে। চ' এনেকুৱা আপোনাৰ নিজৰ এটা ভেলু ক্ৰিয়েট কৰি লওক যে তেওঁ যি হ'লেও, আপুনি আজি তেওঁ মোক দুবাহ হ'লে পইচা নিবিচাৰে, মোৰ 50,000, 40,000, 30,000 যি হৈ গ'ল, তেওঁক মই কালি মোৰ বিল হৈছে 28,000, তেখেতক মই অকল 8,000 টকা পে'মেণ্ট কৰিছোঁ। আৰু সেনেকুৱা এখন দোকান আপোনালোকে সকলোৱে নিজে বনাই লওক। কাৰণ কিয়, আমি নিজৰ সেই যে আপোনাক মই ক'লোঁ যে একমাহ দিন আপোনালোকে চলাব লাগিব, সেই একমাহ ব্ৰইলাৰ দানা খুৱাবলৈ কিন্তু আপোনাৰ পইচা নাথাকিলেও আপোনাৰ মানে আপোনাক বিশ্বাস কৰা কিছুমান মানুহ লাগিব, যিবিলাক মানুহৰ কাৰণে আপোনালোকে সেই মাৰ্কেটত আপোনালোকে ছাষ্টেইন কৰিব পাৰিব। চ' এমাহ কাৰণ কুকুৰাখিনি আপুনি খুৱাব লাগিব, আৰু এই এমাহ যদি আপুনি ৰখি দিয়ে নহয়, আপুনি চাব আপোনাৰ আকৌ মাৰ্কেটত আকৌ ধাই লওক 110 টকা হৈ গৈছিলে, আকৌ লাহে লাহে 120, 130, 140, 150, আকৌ 170 হ'বগৈ, তাৰপিছত সেইটো ছাষ্টেইন কৰিব কিন্তু 2-3 মাহ, তাৰপিছত আকৌ ধপকে নাই। মানে গোটেই কথাটো হ'ল ইকনমিক্সৰ ওপৰত ডিপেণ্ড কৰে, ডিমাণ্ড আৰু ছাপ্লাই। ইকনমিক্স যদি কোনোবাই পঢ়িছিলে আপোনালোকে গম পাব, মাৰ্কেটত যেতিয়া বস্তু এটা ডিমাণ্ড হয় তেতিয়া ছাপ্লাই বেছি হয়, তো ছাপ্লাই বেছি হোৱাৰ লগে লগে আকৌ ডিমাণ্ডটো পৰি যায়, তো এটা ইকুইলিব্ৰিয়াম সদায় মেইনটেইন হৈ থাকে। চ' আপোনালোকেও সেই লজিকটো, সেই টাইমটো আপোনালোকে মেইনটেইন কৰিব লাগিব, কেতিয়া আপুনি ভৰাব লাগে, কেতিয়া কৰিব লাগে, সেইটো জানিব লাগিব। আৰু ব্ৰইলাৰ মুৰ্গী যদি পুহিছে, সঁচাই কৈছোঁ, কেপিটেল বেকত যিমান কৰিবলৈ আপুনি ভাবিলে যে মই বোলে 50 দিনত বিকিম, বিক্ৰী নহ'লে আপোনালোকে কিমান দিনলৈ খুৱাব পাৰিব, সেই বস্তুটো কিন্তু আপুনি প্ৰথমতে ষ্টাডি কৰি লওক, বেলেগৰ পৰা পইচা ধাৰলৈ আনি কৰিলে সঁচাকৈ বহুত কষ্ট হয়, মই নিজে গম পাইছোঁ। তাতকৈ ভাল এখন নিজৰ মাৰ্কেট বনাওক, নিজৰ এজন দোকানী, যিজন দোকানী আপোনাৰ ওপৰত বিশ্বাস ৰাখে, সেই দোকানী জনক তেনেকুৱাকৈ ট্ৰেনজেকশ্যন কৰক, কথাবিলাক খোলাখুলি কওক। আমাৰ মানুহে খোলাখুলি কথা নকয়, পইচা দিব নোৱাৰিলে দোকানখনৰ আগেদি ফুককৈ পাহৰি গুচি যায়, কিন্তু দোকানখন নোসোমায়, সেইটো নহয়। আপুনি ফোন কৰি গ'লে দাদা আজি দিব নোৱাৰোঁ, তেওঁ বুজিব যে কি কাৰণে দিব পৰা নাই বুলি কৈছোঁ। কোনো এজন ল'ৰাই আজি মই নিজেও 1 টকা কাৰোবাৰ ওচৰত বাকী থাকিলেও মোৰ মনত পৰে, যদি মই এইফালে পাহৰি গৈছোঁ, ক'ৰবাত যদি 2 টকা দিবলৈ আছে, 5 টকা দিবলৈ আছে, মোৰ মনত পৰে যে অ' ইয়াত মোৰ 10 টকা এটা দিব আছে, ইয়াত মই 5 টকা এটা দিব আছে, সেই কথা কিন্তু সকলোৱে মনত ষ্ট্ৰাইক কৰে। সেই ষ্ট্ৰাইক কৰা কথাটোকে তেখেতক জনাওক, মোকো এতিয়া বহুত মানে পইচা দিব থাকে, কিন্তু মানুহে নজনায়, এইবাৰ বহুত ডাঙৰ কথা, এইবিলাক কথালৈ নাযাওঁ, বহুত ডাঙৰ হ'বগৈ বস্তুবোৰ, মানুহে স্কিপ কৰে মানে বস্তু, সেয়া স্কিপ কৰিব নালাগে মানে। তেখেতক ক'লেই হ'ল যে চাওকচোন মই দিব পৰা নাই, চাওক এনেকুৱা এনেকুৱা মাৰ্কেট হৈছে, তেওঁ গম পায়, অঁ দিবাচোন সোনকালে বুলি ক'ব তেখেতে, কেতিয়াও বেয়াকৈ নকয়। চ' এইটো অলপ বেছিকৈ কৰিলোঁ মই কথাটো, এইটো লজিকত কথাটো নাছিলে, আচল কথা আছিলে ব্ৰইলাৰ মুৰ্গী আপুনি কেতিয়া ভৰাব লাগিব, কি কৰিব লাগিব, আচল কথা ডিমাণ্ড আৰু ছাপ্লাইখন আপোনালোকে মেইনটেইন কৰিব। এয়া আছিল আজিৰ ভিডিঅ', আপোনালোকে যদি ভাল পালে ডেফিনেটলি এটা কমেণ্ট কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰি জনাব আপোনালোকে ওচৰত কোনে এনেকুৱা ডাঙৰকৈ ব্ৰইলাৰ কৰি আছে আৰু কোন ব্ৰইলাৰ পুহি এনেকৈ বৰবাদো হৈছে, সেই কথাটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি আপোনালোকে ইউটিউবত চাই আছে, চেনেলটো ছাবস্ক্রাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' বাবে ফার্মিং লাইনৰ, আৰু যদি ফেচবুকত চাই আছে, ওপৰত ফলো বাটন আছে, ফলো কৰি দিব। আৰু এটা কথা কৈ থওঁ, মোৰ এটা ব্লগ চেনেল আছে, আজি ব্লগ চেনেলৰ প্ৰমোট কৰিছোঁ, এটা মোৰ ব্লগ চেনেল আছে, প্ৰাঞ্জল গগৈ বুলি চাৰ্চ কৰিলে 2টা চেনেল ওলায়, জীৱন আৰু সংস্থাপন আৰু প্ৰাঞ্জল গগৈ বুলি এটা ওলায়। তো এইটো মোৰ ব্লগ চেনেল, কিবা কিবি তাত ফাৰ্মিঙৰ নলেজ চলেজ আৰু য'ত পাত গৈছোঁ, কিবা খাইছোঁ, সেইবিলাক দেখাই থাকোঁ। তো আপোনালোকে সেইটো চেনেলো অকণমান চাব, মৰম দিব, সেইটো চেনেলো লাহে লাহে গ্ৰ' হৈ আছে, আপোনালোকে চাব আৰু। যদি ভাল পালে বন্ধুবৰ্গৰ মাজত
ভিডিওটো এবাৰ শেয়ার কৰক। ধন্যবাদ, থ্যাংক ইউ।